হয় খৰাঙে ধৰিছে ৰাজ্য আৰু ৰাজ্যৰ প্ৰতিখন পথাৰত এতিয়া চিৰিয়াল ফাট মেলিছে আমি দেখিবলৈ পাইছোঁ। সমান্তৰালভাৱে তামোলপুৰতো খৰাঙে ধৰিছে, এতিয়ালৈকে কৃষিপথাৰত খেতি কৰিব পৰা নাই মানুহে, কোনেও খেতি কৰিব পৰা নাই, খৰাঙে ধৰিছে তামোলপুৰ জিলাৰ বিভিন্ন ঠাই। মই বৰ্তমান উপস্থিত আছোঁ তামোলপুৰ জিলাৰে বানগুৰি নামৰ এখন ঠাইত, আৰু এই ঠাইত মোৰ কেমেৰা সহযোগীয়ে দেখুৱাব এনেদৰে মাটি ফাটি আচলতে চিৰিয়াল ফাট দিছে। তেওঁলোকে কোনো ধৰণৰ কঠীয়া পাৰিব পৰা নাই, খেতিৰ অন্য কাম কৰিব পৰা নাই, গতিকে আজি তেওঁলোকে মটৰ লগাই পানী দিয়াৰ যি ব্যৱস্থা কৰিছে, এই পানীৰে তেওঁলোকে কৃষিকাৰ্য কৰিম বুলি তেওঁলোকে আচলতে আশা কৰিছে। মোৰ ওচৰতে এই পথাৰখনত তেওঁলোকে আচলতে কেনেদৰে পানী সিঁচি ইয়াত কৃষিকাৰ্য কৰিম বুলি আৰম্ভ কৰিছে মই পোনে পোনে তেওঁলোকৰ পৰা মতামত ল'ম। কি ক'ব দাদা, যথেষ্ট খৰাং? যথেষ্ট খৰাং এইবাৰ, মানে এতিয়া মানে মানুহে কঠীয়া পাৰিব পৰা নাই, তাৰমানে আমিও আজি মানে মেচিনেদি পানী সিঁচি এতিয়া তাৰমানে কঠীয়া পাৰিম। আজি মাটি ফাটি গৈছে, মানে বৰষুণৰ পানী নাই, আৰু আমাৰ ইয়াতে মানে এখন হাউলি পথাৰ বুলি কয়, তামোলপুৰ হাউলি পথাৰ আৰু আমাৰ ইয়াতে, এইটো ইয়াতে মানে এতিয়া চৰকাৰেও একো ব্যৱস্থা কৰি দিয়া নাই, মানে আগতেও একো ব্যৱস্থা দিয়া নাই। এইখন পথাৰত আপোনালোকে দেখিছেই চাগে, অহা যোৱা কৰি থাকে, ইয়াতে একো নাই, ইয়াতে পানীৰ ব্যৱস্থা কোনেও কৰিব পৰা নাই, নাই নাই কোনো কঠীয়া মুঠতে পাৰিব পৰা নাই আৰু এতিয়া। তাৰমানে আজি জেঠ মাহৰ বাৰ দিন গুচি গ'ল, তাৰমানে এতিয়া বেলেগ বছৰত মানে এতিয়া মানে মানুহে মানে কঠীয়া মানে পাৰিব এতিয়া মানে ৰুই আৰু পেকবিলাক ৰুই মানে এতিয়া এইটো টাইমত এনেকুৱা, কিন্তু এইবাৰ এইবাৰ মানে এনেকুৱা খৰাঙৰ মাটি ফাটি গৈছে, মানে এইটো কঠীয়া পাৰিব পৰা নাই, ৰুব পৰা নাই, মানে ৰুবটো পাৰাই নাই, কঠীয়াই পাৰিব পৰা নাই, আজি জেঠ মাহৰ বাৰ দিন গুচি গ'ল। আৰু কিছুমানে দুই অলপ পাৰিছে তাৰমানে এই মেচিনেদি পানী সিঁচি ফেলে, কিন্তু এতিয়া মানে কঠীয়াত মানে ৰঙা পৰি গৈছে, পানী নাই, বেয়া হৈ গৈছে, ফাটি গৈছে মাটি এনেকুৱা। আপোনালোকে কেনেদৰে কৰিম বুলি ভাবিছে এতিয়া? এতিয়া আমি মানে এতিয়া আজিতো এনেই আমি কঠীয়া পাৰিহে ল'ম, যদি বৰষুণৰ পানী পাই ফেলে পিছত ৰুব পাৰিম বুলি এতিয়া কঠীয়াটো পাৰিছোঁ আৰু, তাৰমানে সেনেকৈ আশা কৰি মানে আজি মেচিনেদি পানী সিঁচি মানে কঠীয়া পাৰিম। কৃষি বিভাগে কি কয় এই ক্ষেত্ৰত? কৃষি বিভাগে এইফালে অহা নাই, আমাৰ এইখন পথাৰত অহা নাই, মানে খবৰ লোৱা অহা নাই, অহা নাই, কোনো ধৰণৰ পদক্ষেপ লোৱা নাই, নাই নাই। আপোনালোকে নিজে চেষ্টা কৰি আছে? আমিতো নিজে চেষ্টা কৰি হেৰি কৰিম, তাৰমানে এতিয়া কঠীয়া পাৰি ল'ম। হয়, এনেদৰে খৰাঙে ধৰিছে আচলতে, তেওঁলোকে কৈছে তামোলপুৰৰ কৃষি বিভাগেও এতিয়ালৈকে কোনো ধৰণৰ ইয়াত পদক্ষেপ লোৱা নাই আৰু পানীৰ ব্যৱস্থা কৰা নাই। এনেদৰে মোৰ কেমেৰাৰ সহযোগী মই পুনৰ দেখুৱাবলৈ অনুৰোধ জনাম, এনেদৰে মটৰে বহু দূৰৈৰ পৰা তেওঁলোকে পানী তুলি আনি এনেদৰে কৃষিকাৰ্য আৰম্ভ কৰাৰ কাৰণে চেষ্টা চলাই আছে। আৰু এক দুখ লগা কথা, তামোল ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে তামোলপুৰতো আচলতে কৃষিভূমি আচলতে এনেদৰে চিৰিয়াল ফাট দিছে আৰু তেওঁলোকে কৃষিকাৰ্য কৰিবলৈ বৰ্তমানলৈকে অসমৰ্থ, আৰু এইবাৰ খৰাঙৰ ফলত এনেদৰে কৃষিভূমিৰ চিৰিয়াল ফাট দিয়া দেখিবলৈ পোৱা গৈছে।